গুড মৰ্ণিং এভৰিওৱান, সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম। তো বন্ধুসকল, কনষ্টেবলত প্ৰায় 1522টা নতুন পদৰ মুকলি হৈছে। তো আজি এইটো ভিডিঅ'ত মই এই পদত এপ্লাই কেতিয়াৰ পৰা চলিব আৰু কিমান কোৱালিফিকেশ্যন লাগিব আৰু লগতে কি কি পোষ্ট ওলাইছে, পোষ্টবিলাকৰ নাম আৰু লগতে আপোনালোকে কিমান বয়সৰ পৰা কিমান বয়সলৈ এপ্লাই কৰিব পাৰিব তাৰ ওপৰত মই এইটো ভিডিঅ'ত জনাম। তো আপোনালোকে ভিডিঅ'টি শেষলৈকে চাই থাকিব। তো বন্ধুসকল, আপোনালোকে যদি ডিফেন্সৰ ইণ্টাৰেষ্ট তেতিয়াহ'লে আপোনালোকৰ বাবে এইটো পোষ্ট হয় SSB অৰ্থাৎ সশস্ত্ৰ সীমা বলত প্ৰায় 1522টা পদৰ মুকলি হৈছে কনষ্টেবল পদৰ। তো আপোনালোকে শেষলৈকে চাব যদি এই নটিফিকেশ্যনটো জানিব বিচাৰিছে। এডুকেশ্যন কোৱালিফিকেশ্যন লগতে কেতিয়াবা এপ্লাই কৰিব পাৰিব সকলোবিলাক মই ডিটেইলছ ইয়াত দি দিম। তো আপোনালোকে ভিডিঅ'টি শেষলৈকে চাই থাকিব। তো বন্ধুসকল, যিসমূহ পদ সেই পদসমূহৰ টোটেল পোষ্টৰ সংখ্যা হৈছে 1522টা পদ আৰু এই এছ এছ বিত বিভিন্ন পদ ওলাইছে। তাৰ ভেকেঞ্চি ৱাইজত এয়া পোষ্টৰ সংখ্যা বেলেগ বেলেগ দিয়া আছে। প্ৰথম যিটো ভেকেঞ্চি ওলাইছে সেইটো কনষ্টেবল SSB কনষ্টেবলৰ ড্ৰাইভাৰ পোষ্ট, অনলি ফৰ মেলৰ কাৰণে টোটেল পোষ্টৰ সংখ্যা হৈছে 576টা। তাৰ পাছৰ পোষ্টটো হৈছে কনষ্টেবল লেবৰেটৰী এছিষ্টেণ্ট, ইয়াৰ বাবে আছে 21টা। তাৰ পাছতো হৈছে কনষ্টেবল ভেটেনেৰীত 161টা। তাৰপাছত কনষ্টেবল আয়াৰ ফেমেল অনলি 5টা পোষ্ট আছে। তাৰপিছত কনষ্টেবল কাৰ্পেণ্টাৰত আছে 3টা পোষ্ট। তাৰপাছতে আছে কনষ্টেবল প্লাম্বাৰত 1টা পোষ্ট, কনষ্টেবল প্ৰিণ্টাৰত 2টা পোষ্ট, কনষ্টেবল টেইলৰত আছে 20টা পোষ্ট, কনষ্টেবল কাবলাৰত আছে 20টা পোষ্ট। তাৰপিছত কনষ্টেবল গেটনাৰত আছে 9টা পোষ্ট, কনষ্টেবল কুক মেলৰ কাৰণে আছে 232টা পোষ্ট আৰু ফেমেলৰ কাৰণে আছে 26টা পোষ্ট। তাৰপাছত 12 নম্বৰটো হৈছে কনষ্টেবল ৱাচমেনৰ, প্ৰায় মেলৰ কাৰণে 92টা পোষ্ট আৰু ফেমেলৰ কাৰণে 28টা পোষ্ট। তাৰপাছত কনষ্টেবল বাৰবাত আছে, মেলৰ কাৰণে 75টা আৰু ফেমেলৰ কাৰণে 12টা আছে। তাৰপাছত কনষ্টেবল চাফাইত আছে, মেলৰ কাৰণে 89টা আৰু ফেমেলৰ কাৰণে 28টা। তাৰপিছত কনষ্টেবল ৱাটাৰ কেৰিয়াৰত আছে, মেলৰ কাৰণে 101টা, ফেমেলৰ কাৰণে 12টা। আৰু কনষ্টেবল ৱেটাৰত আছে মাত্ৰ মেলৰ কাৰণে 1টা পোষ্ট আছে। তো এই গোটেইখিনি পোষ্ট লগাই পেলাই 1522টা পদ হৈছে। তো আপোনালোকে ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব, অল ইণ্ডিয়া এইটো পোষ্ট হয়। তো ইয়াত কোনো ধৰণৰ ষ্টেট ভিত্তিত পোষ্ট নাই, অল ইণ্ডিয়া পোষ্ট হয়। তো যিকোনো ষ্টেটৰ পৰা এপ্লাই কৰিব পাৰিব। তাৰপিছত আহিল এডুকেশ্যন কোৱালিফিকেশ্যন। এডুকেশ্যন কোৱালিফিকেশ্যন প্ৰত্যেকটো পোষ্টৰ এডুকেশ্যন কোৱালিফিকেশ্যন বেলেগ বেলেগ দিয়া আছে। প্ৰথমটো যিহেতু কনষ্টেবল ড্ৰাইভাৰ পোষ্ট অনলি ফৰ মেলৰ কাৰণে আছিল, তাৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যন লাগিছে মেট্ৰিক পাছ বিচাৰিছে আৰু লগতে ড্ৰাইভিং লাইচেঞ্চ থকা হ'ব লাগিব। তাৰ পাছতো বিচাৰিছে কনষ্টেবল লেবৰেটৰী এছিষ্টেণ্টৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যন মেট্ৰিক পাছ হ'ব লাগিব, লগতে ছায়েন্স ষ্ট্ৰীমো হ'ব লাগিব। তাৰপাছত কনষ্টেবল ভেটেনেৰীত দিয়া আছে মিনিমাম মেট্ৰিকুলেশ্যন এক্সাম হ'ব লাগিব, মানে কি মেট্ৰিক পাছ কৰিব লাগিব, লগতে ছায়েন্সৰ ষ্টুডেণ্ট হ'ব লাগিব আৰু 1 ইয়েৰ এক্সপিৰিয়েঞ্চ লাগিব এনিমেলছ আৰু ভেটেনেৰী ডিপাৰ্টমেণ্টত 1 ইয়েৰ এক্সপিৰিয়েঞ্চ লাগিব। তাৰপাছতে কনষ্টেবল আয়াৰ এই পোষ্টৰ কাৰণে মেট্ৰিক পাছ বিচাৰিছে আৰু ছায়েন্সৰ বিচাৰিছে আৰু লগতে ইয়াত এক্সপিৰিয়েঞ্চ 1 ইয়েৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে। তাৰ পাছৰ পোষ্টটো হৈছে 5 নম্বৰটো কনষ্টেবল কাৰ্পেণ্টাৰ প্লাম্বাৰ আৰু প্ৰিণ্টাৰ, এই গোটেইকেইটা পোষ্টৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন একে বিচাৰিছে। ইয়াত মেট্ৰিক পাছ কৰিব লাগিব আৰু 2 ইয়েৰ এক্সপিৰিয়েঞ্চ ইন ৰেচপেক্টিভ ট্ৰেড। ইয়াত দিয়া আছে 1 ইয়েৰ চাৰ্টিফিকেট কোৰ্ছ ফ্ৰম ৰিকগনাইজড ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউট অৰ ভেকেশ্যনেল ইনষ্টিটিউট এট লাষ্ট ইয়েৰ এক্সপিৰিয়েঞ্চ ইন দ্য ৰেচপেক্টিভ ট্ৰেড। তো আপোনালোকে এক্সপিৰিয়েঞ্চ লাগিব। 6 নম্বৰ যিটো কনষ্টেবলৰ কোকমেন ৱাচমেন চাফাইৱালাৰ বাৰবাৰ ৱেটাৰ কেৰিয়াৰ ৱেটাৰ টেইলৰ এইবিলাক যিবিলাক পোষ্ট আছে এই পোষ্টবিলাকত মেট্ৰিক পাছ বিচাৰিছে আৰু ইয়াত এক্সপিৰিয়েঞ্চ বিচাৰিছে, এইবিলাক স্কিল থাকিব লাগিব, কুক কৰা স্কিল থাকিব লাগিব, ৱাচমেনৰ স্কিল থাকিব লাগিব, চাফাইৱালাৰ বাৰবাৰ এইবিলাকৰ স্কিল থাকিব লাগিব, আপোনালোকে জানিব লাগিব। তো এইখিনি আছিল আৰু আপোনালোকক এই পোষ্টৰ যিটো অফিচিয়েল ন'টিফিকেশ্যন সেই যিখন ন'টিফিকেশ্যন সেই ন'টিফিকেশ্যনখন মোৰ ভিডিঅ' তলত ডেছক্ৰিপশ্যনত দি দিম। তো আপোনালোকে সেই পোষ্ট সেই ন'টিফিকেশ্যন ডাউনলোড কৰি আপোনালোকে কি কি এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব আপোনালোকে চাই ল'ব পাৰিব, ইয়াত ভালকৈ বুজি নাপাব পাৰে। তো ইয়াত তাৰপিছত দিয়া আছে এজটো দিয়া আছে কেতিয়াৰ পৰা, মানে কি কিমান বয়সৰ পৰা কিমান বয়সলৈকে ইয়াত এপ্লাই কৰিব পাৰিব। তো প্ৰথমে যিটো কনষ্টেবল ড্ৰাইভাৰ পোষ্ট আছে এই পোষ্টৰ কাৰণে 21 বছৰৰ পৰা 27 বছৰলৈকে ইয়াত এপ্লাই কৰিব পাৰিব। তাৰপিছত কনষ্টেবল লেবৰেটৰী এছিষ্টেণ্ট ভেটেনেৰী কাৰ্পেণ্টাৰ প্লাম্বাৰ আৰু প্ৰিণ্টাৰ এই পোষ্টৰ কাৰণে 18 বছৰৰ পৰা 25 বছৰলৈকে এপ্লাই কৰিব পাৰিব। তাৰপিছত অৰ্ডাৰ্ড যিবিলাক পোষ্ট আছে বাকীখিনি পোষ্টত 18 বছৰৰ পৰা 23 বছৰলৈকে ইয়াত এপ্লাই কৰিব পাৰিব। তো গম পালে এজটো আৰু লগতে ছিলেকশ্যন প্ৰচেছটো দি আছে কেনেদৰে ছিলেক্ট কৰা হ'ব। তো ইয়াত আপোনালোকে SSB ইলেক্টেড উইল বি বেছেড অন ৰিটেন টেষ্ট, তাৰপিছত PST হ'ব ইণ্টাৰভিউ, তাৰপৰা পেট ইণ্টাৰভিউ হ'ব, মানে কি ফাৰ্ষ্ট টাইম ৰিটেন টেষ্ট হ'ব, তাৰপিছত PST হ'ব ফিজিকেল টেষ্ট হ'ব, তো তাৰপিছত হ'ব ফিজিকেল এফিচিয়েঞ্চি এইবিলাক হ'ব।
তো এনেদৰে আপোনালোকক সিলেকশ্যন কৰা হ'ব। তাৰপিছত এপ্লিকেশ্যন ফিজ দিয়া আছে, এপ্লিকেশ্যন ফিজ 100 টকা দিব লাগিব। যিসকল ইকনমিকেলি উইকাৰ ছেকশ্যন আৰু OBC কেণ্ডিডেটো সেইসকলৰ কাৰণে 100 টকা দিব লাগিব। তাৰপৰা SC আৰু ST কেণ্ডিডেট আৰু লগতে এক্সাইভিছমেণ্ট আৰু ফেমিলি কেণ্ডিডেটৰ কাৰণে কোনো ধৰণৰ পে'মেণ্ট দিব নালাগে। তাৰপিছত হাউ টু এপ্লাই, এপ্লাই কেনেদৰে কৰিব, আপোনালোকে এপ্লাই কৰিব হ'লে অনলাইন দ্বাৰা এপ্লাই কৰিব লাগিব। অফিচিয়েল ৱেবছাইট SSBRECTT.gov.in, তো আপোনালোকে এইটো ৱেবছাইটত গৈ এপ্লাই কৰিব পাৰিব। তাৰপিছত ইয়াত ক্লোজিং ডেট দিয়া আছে, অনলাইন এপ্লাই কৰা ক্লোজিং ডেট দিয়া আছে 30 ডেজ, মানে 30 দিন সময় দিছে। আপোনালোকে 30 দিনৰ ভিতৰত অনলাইন সমাপ্ত কৰিব লাগিব, মানে কি লাষ্ট ডেটটো দিয়া আছে 27 ডিচেম্বৰ লাষ্ট ডেট সময় দিছে, 30 ডেজত আপোনালোকে এপ্লাই কৰিব লাগিব। তো এইটোৱে আছিল আৰু এই পোষ্টটোৰ যিটো অফিচিয়েল নটিফিকেশ্যন, সেই নটিফিকেশ্যনখন মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিছোঁ। তো আপোনালোকে তাৰ পৰাই এই পোষ্টটোৰ যিখন অফিচিয়েল নটিফিকেশ্যন সেইখন এপ ডাউনলোড কৰিব পাৰিব। তো আজিলৈ ইমানে আছিল, যদি ভিডিঅ'টো চাই ভাল পাই লাইক কৰিব, যিমান পাৰে বন্ধুসকলে শ্বেয়াৰ কৰিব, যদিহে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব।